नमस्कार অসমীয়া ইউটিউব চেনেলটিলৈ আপোনালোকক স্বাগতম জানালো। মই আপোনালোকক কেবাটাও উৰ্জন কমোৱাৰ ভিডিঅ' দিয়া আছে যি নেকি ঘৰুৱা উপায়েৰে খুব সহজতে কম সময়ৰ ভিতৰতে আমি পেটৰ চৰ্বি নাইকিয়া কৰিব পাৰোঁ। আমাৰ শৰীৰৰ য'ত যিমান আমাৰ আমি শকতৰ সমস্যাত আজিকালি বহুত মানুহ ভুগি আছে, বহুতে কমেণ্টত কৈও আছে যে শকত হোৱাৰ পৰা ক্ষীণ হ'বলৈ আমি অতি সহজ উপায় আমি কি ব্যৱহাৰ কৰিলে আমাৰ চৰ্বি কমাব পাৰিম, আপোনালোকৰ কমেণ্টৰ ওপৰতে নিৰ্ভৰ কৰি এই ভিডিঅ'টি আপোনালোকলৈ আগবঢ়ালোঁ। আৰু আগত মই যি দুটা মোৰ চেনেলতে আছে, আগত যি দুটা মই আপোনালোকক দিছিলোঁ ক্ষীণ হোৱাৰ, ক্ষীণ কেনেকৈ আমি খুব কম সময়ৰ ভিতৰত আমাৰ ওজন কমাব পাৰোঁ, তাৰে দুটা ভিডিঅ' ইতিমধ্যে চেনেলটোতে দি থৈছোঁ। আৰু সেইকেইটা ব্যৱহাৰ কৰি আপোনালোকে সুফল পোৱা বুলি জনাই মোক যিহেতু কমেণ্ট কৰিছে, জানি খুব ভাল লাগিছে। সেইকাৰণে পুনৰ এটা অতি সহজ আৰু ঘৰুৱা লগতে খুব সোনকালে কাম কৰা এটা একদম সুন্দৰ ৰেমেডি আপোনালোকলৈ আগবঢ়ালোঁ। ভিডিঅ'টি মনোযোগেৰে চাব আৰু সম্পূৰ্ণকৈ চাব, যিহেতু কিমান পৰিমাণে আৰু কেনেকৈ এই বস্তুটো ব্যৱহাৰ কৰিছোঁ আৰু কেনেদৰে আমি খাব লাগিব এই কথাখিনি খুব সুন্দৰকৈ জনাটো অত্যন্ত প্ৰয়োজন। কাটি কাটি চালে কি হ'ব, মাজতে কোনোবা এটা কথা থাকি যাব, আপুনি বুজি নাপাব, পিছত কমেণ্টত সুধি থাকিব। আৰু মই যিটো কথা ভিডিঅ'টোত কৈছোঁ বুলি ভাবোঁ সেইটোতো আপুনি কমেণ্টত সুধিলেও মই কৈ নাথাকোঁ। গতিকে ভিডিঅ'টি মনোযোগেৰে চোৱাটো খুব দৰকাৰী। আহক আমি এতিয়া ভিডিঅ'টিৰ মাজলৈ যাওঁ। ইয়াৰ কাৰণে আপোনাক লাগিব এটা বাচন যিটোত আমি পানী গৰম কৰিম। আৰু পানী আমি কিমান দিম, ইয়াতে ডেৰ গিলাচ দিম। দেখিছে এয়া ডেৰ গিলাচ, অকণমান বেছিহে দিছোঁ। এই পানী অকণমান গৰম হ'বলৈ দিব, ধুনীয়াকৈ গৰম হ'বলৈ দিব। যেতিয়া এই পানী গৰম হ'ব তাত আপুনি এচামুচ জিৰা দিব, জিৰা গোটা জিৰা আৰু যিকোনো জিৰা, জিৰা আপুনি অকণমান দীঘলীয়াকৈ ক'লা নিচিনা এটা জিৰাও পায় আৰু এটা অলপ বগা নিচিনা এটা জিৰাও পায়। মুঠতে সেই জিৰা, দীঘলীয়া যিটো জিৰা, সেই জিৰা এচামুচ আপুনি সেই পানীতে দিব। জিৰা এনেকুৱা এটা বস্তু যি নেকি আমাৰ ভিতৰৰ যিখিনি বেয়া বস্তু সেইখিনি একদম তৎক্ষণাত গলাই বাহিৰ কৰি দিয়াত সহায় কৰে। চৰ্বি, চৰ্বি গলোৱাৰ ক্ষেত্ৰত একদমেই ৰামবাণৰ নিচিনা কাম কৰে। তাৰপাছত আমাক দ্বিতীয়টো বস্তু লাগিব আজোৱাইন। আজোৱাইন বহুতে জনিগুটি বুলিও কয়। যিসকলে আজোৱাইন চিনি নাপায় বা জনিগুটি চিনি নাপায় তেওঁলোকে গুগলত বা যিকোনো নেটত আপুনি যিকোনো ৱেবছাইটত আপুনি চাৰ্চ কৰিব জনিগুটি বুলি, জনিগুটি বা আজোৱাইন দুয়োটাৰ ভিতৰত যিকোনো এটা চাৰ্চ কৰিব, চাব আপোনাৰ সন্মুখত সেই জনিগুটিৰ ধুনীয়া ধুনীয়া পিকচাৰ ভিডিঅ' আহিব। আৰু সেইখিনি চাই যিসকলে আজোৱাইন আৰু জনিগুটি চিনি নাপায় তেওঁলোকে সেই জনিগুটি বা আজোৱাইন জানি ল'ব। যদি আপুনি নেটতো নাচায় তথাপি যিকোনো এখন গেলামালৰ দোকানলৈ গ'লে আপুনি যদি জনিগুটি বিচাৰে, জনিগুটি বা আজোৱাইন, কিছুমানে আজোৱাইন বুলি কয়, কিছুমানে জনিগুটি বুলি কয়, গতিকে আপুনি সেই দুটা নাম দুটা মনত ৰাখি ল'ব, প্ৰয়োজন হ'লে লিখি ল'ব, দোকানীক সেই দুটা নাম ক'ব, কোনোবা নহয় কোনোবা এটা নামেৰে আপোনাক সেই বস্তুটো দিব। আৰু সেই জনিগুটি আনি আপুনি এনেদৰে আধা চামুচ দিব, এচামুচ জিৰা আৰু এচামুচতকৈ কম অৰ্থাৎ আধা চামুচ জনিগুটি দিব। তাৰপাছত সেই পানীখিনি, পানীখিনিত এই বস্তু দুটা খুব সুন্দৰকৈ উতলিবলৈ দিব। ইমানকণ সময় আপুনি উতলাব যাতে সেই যে দুটা বস্তু আমি পানীকণত দিছোঁ, সেই ডেৰ গিলাচ পানী, ডেৰ গিলাচতকৈ অকণমান বেছিকৈহে দিছোঁ পানী, সেই পানী উতলি উতলি ভাপ হৈ সিজি সিজি সেই বস্তুকেইটা সিজাই সিজাই আপোনাৰ কমচে কম এগিলাচ পানী ৰয়গৈ, এগিলাচ পানী ৰ'বগৈ লাগিব। তেতিয়া আপোনাৰ গোটেই জিৰা আৰু জনিগুটিৰ যিখিনি বস্তু, যিখিনি ইনগ্ৰিডিয়েণ্ট, সেইখিনি আমাৰ সুন্দৰকৈ এই পানীখিনিৰ লগত মিহলি হ'ব। আৰু যেতিয়া আমি সেই পানীখিনি খাম তেতিয়া আমাৰ খুব সুন্দৰকৈ কাম কৰিব।
এইখিনিতে আৰু এটা কথা কৈ থওঁ, জনিগুটিখিনি আৰু জিৰাখিনি বজাৰৰ পৰা অনাৰ লগে লগে সুন্দৰকৈ আপুনি মোহাৰি মোহাৰি পৰিষ্কাৰ পানীৰে দুবাৰ তিনিবাৰ ধুই সুন্দৰকৈ ৰ'দত শুকুৱাই পানীখিনি সম্পূৰ্ণকৈ আঁতৰাই মূৰমূৰীয়াকৈ শুকুৱাই আপুনি এয়াৰ টাইট কণ্টেইনাৰত ৰাখি ল'ব। কাৰণ প্ৰিজাৰ্ভেটিভৰ কাৰণেই হওক বা বিভিন্ন ধূলি মাকতিৰ লগতে যেনেকৈ নহওক এই বস্তুখিনিত বিভিন্ন ধৰণৰ কেমিকেল মিহলোৱা থাকে প্ৰিজাৰ্ভেটিভৰ কাৰণে, গতিকে খুব সুন্দৰকৈ ধুই লোৱাটো অত্যন্ত জৰুৰী, সেই কথা কিন্তু নেপাহৰিব। তাৰ পাছত আপুনি কি কৰিব, এই পানীখিনি এটা গিলাচ ল'ব, তাতে এখন চেকনিৰ সহায়ত খুব সুন্দৰকৈ এই পানীখিনি চেকি ল'ব। তাৰ পাছত অৱশিষ্ট যিখিনি জিৰা থাকিলে, এই যে জিৰাখিনি দেখিছে, জিৰা আৰু জনিগুটি, এইখিনি আপুনি পেলাই নিদিব। এইখিনি আপুনি পাচলি চব্জিত যিকোনো আপোনাৰ তৰকাৰী দি খাব পাৰিব, নহ'লে আপুনি চুবাই চুবাই এইখিনি খাব পাৰে। চুবাই চুবাই যদি লগতে পানীগিলাচৰ লগত খাব পাৰে তেতিয়াহ'লে খুব ভাল, যদি নোৱাৰে তেতিয়াও আপত্তি নাই। এতিয়া আহক এই পানীগিলাচ আপুনি কেনেদৰে ব্যৱহাৰ কৰিব আৰু কোন সময়ত কিমান পৰিমাণে খাব লাগিব তাৰ বিষয়ে জানক। তাৰো আগতে জানক, ইয়াতে আমি আৰু দুটা বস্তু মিহলাম। ভিডিঅ'টি কাটি নিদিব, কেনেকৈ খাব লাগিব সেইটো জনাটো অত্যন্ত জৰুৰী। ইয়াতে আপুনি আধা নেমু ল'ব। দেখিছে এই গোল নেমু এটাৰ মই এফাল লৈছোঁ, এই যে এফাল নেমু লৈছোঁ মই, ইয়াৰ গোটেইকণ ৰস আপুনি ইয়াতে দিব। আৰু যিসকলৰ ৰাতিপুৱা নেমু খালে কিবা প্ৰব্লেম হয়, কিছুমানৰ নেমু আকৌ খালে কিবাকিবি দিগদাৰ হয়, তেওঁলোকে এইটো সম্পূৰ্ণৰূপে এভইড কৰিব পাৰে, নিদিলেও হ'ব নেমু ৰস, কেৱল আপুনি সেই পানীগিলাচকে খাব পাৰিব। কিন্তু যদি আপুনি ইয়াতে নেমু ৰস মিহলায় তেতিয়াহ'লে আপোনাৰ দুগুণ কাম কৰাৰ ক্ষমতা বৃদ্ধি পায় এই পানীকণৰ। পানীকণ খালিকৈ খাওঁতে আপোনাৰ যিমান চৰ্বি গলাব তাতে যদি আপুনি এই আধা নেমু ৰস দি দিয়ে তেতিয়া আৰু বেছি কাম কৰিব। তাৰ পাছত আমি ইয়াতে দ্বিতীয় যিটো বস্তু সেইটো মিলাম, মৌজোল। মৌজোল ইয়াতে আপুনি সম্পূৰ্ণ এচামুচ মৌজোল মিহলাব। মৌজোল কি ব্ৰেণ্ডৰ ল'ব তাৰ কোনো কথা নাই, যিকোনো ব্ৰেণ্ডৰ মৌজোল হ'লেই হ'ল। যদি আপোনাৰ ঘৰত পিয়ৰ মৌজোল আছে, ঘৰুৱা মৌজোল আছে, তেতিয়াহ'লেতো আৰু ভাল, আপুনি ঘৰুৱা মৌজোল ইয়াতে সম্পূৰ্ণ ডাঙৰ চামুচেৰে এচামুচ ভালদৰে মিহলাই ল'ব। একদম সুন্দৰকৈ মিহলাব, যিহেতু পানী অকণমান কুহুমীয়া গৰম হৈয়ে আছে, মৌজোলখিনি মিহলাবলৈ ইমান প্ৰব্লেম নহ'ব, গতিকে ধুনীয়াকৈ মৌজোলখিনি মিহলাই ল'ব। এইখিনিতে আৰু এটা কথা কওঁ, যিসকলৰ নেমু বা মৌজোল, যিসকল ডায়েবেটিছ লোক, তেওঁলোকে যদি মৌজোল খালে প্ৰব্লেম পায় বা ডায়েবেটিছ বাঢ়ে, গতিকে খালেতো গম পায়ে, তেতিয়াহ'লে সেই মৌজোল নিমিহলাব, কেৱল এই পানীকণকে খাব। নেমু আৰু মৌজোল ইয়াত আপুনি মিহলালে ইয়াৰ কাম বেছিকৈ হ'ব, কিন্তু নেমু খালে বা মৌজোল খালে যদি বেছি প্ৰব্লেমহে বাঢ়ে তেতিয়াহ'লে আপুনি নেখাব। এই পানীকণ নেমু বা মৌজোল নিদিয়াকৈ ডায়েবেটিছ ৰোগী, যিকোনো নেমু দিলে ডায়েবেটিছ ৰোগীয়েও খাব পাৰে, কিন্তু মৌজোল ডায়েবেটিছ ৰোগীয়ে খাব নোৱাৰে। বাকী এই পানী সকলো লোকেই খাব পাৰে, যিকোনো হাই প্ৰেছাৰ থাকক বা চুগাৰ থাকক, যিয়ে নাথাকক এই পানীকণ খাব পাৰে, সকলোৰে কাৰণে প্ৰযোজ্য। তাৰপাছত আপুনি জানক এয়া কেনেকৈ খাব, এয়া আপুনি শুই উঠি বাহিমুখতে দাঁত ব্ৰাছ নকৰাকৈয়ে আপুনি এই পানীগিলাচ খাব, আৰু এই পানীগিলাচ খোৱা সম্পূৰ্ণ এঘণ্টা বা আধা ঘণ্টাৰ পিছতেহে আপুনি চাহ তাহ খাব। চাহ কিবা একো নেখাব সেই আধা ঘণ্টাৰ ভিতৰত, আধা ঘণ্টাৰ ভিতৰতে আপুনি দেখিব আপোনাৰ বাথৰুম লাগিব আৰু খুব আপোনাৰ টয়লেট লাগিব, খুব আপোনাৰ প্ৰস্ৰাৱ কৰিব লাগিব, খুব যিহেতু আপোনাৰ চৰ্বি গলাবলৈ আৰম্ভ কৰিব প্ৰথমবাৰতে। তাৰপাছত লাহে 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 আপোনাৰ চৰ্বিখিনি ভিতৰত গলাবলৈ আৰম্ভ কৰিব আৰু সেয়া প্ৰস্ৰাৱৰ দ্বাৰা আপোনাৰ ওলাই যাব, নহ'লে লেট্ৰিন হ'ব, এনেকুৱা হ'ব। ভয় কৰিব নালাগে, আপোনাৰ সেয়া কাম কৰিছে বুলি আপুনি
জানি লব আৰু তেনেকুৱা হ'লে খাবলৈ এৰি নিদিব পিছদিনা পুনৰ সেই ৰাতিপুৱা খালী পেটতে ব্ৰাছ নকৰাকৈ খাব আৰু আধা ঘণ্টা বা এঘণ্টাৰ পাছতহে বেলেগ বস্তু চাহটা দেখাব এনেদৰে আপুনি দুমাহমান খাওক সম্পূৰ্ণৰূপে খাওক চাওক আপোনাৰ যিমান মন যায় সিমান চৰ্বি আপুনি কমাব পাৰিব ভিডিওটি চাই কেনেকুৱা লাগিল জনাব যদি ভাল লাগিল লাইক কৰিব চেনেলটি ছাবস্ক্রাইব কৰিব আৰু এনেকুৱা ভিডিঅবোৰ পাই থাকিবলৈ বেল আইকনটো টিপি থব দিয়াৰ লগে লগে যাতে আপুনি নটিফিকেশ্যন পায় কমেণ্টত লিখিব যদিহে আপোনালোকে সুফল পায় পুনৰ লগ পাম আন এটা ভিডিঅ'ৰ যোগেদি আজিলৈ আহোঁ নমস্কাৰ।